মোৰ হৈতে এতিয়া যেটো অসম ক্রিকেট সন্থাৰ বিষয়ববি আছে মই তেওঁলোকৰ উছৰলৈ যাম উপসভাপতি আছে জয়েন্ট সেক্রেটৰী আছে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আপুনি যেহেতু গুটেই টিমটোক এটা ৰিসিভ কৰিলে কোন কোন আহিছে টিমত কেনেকুৱা ধৰণৰ গুটেই কথাখিনি মই জানিব ইতিমধ্যে আজি বিয়লি 4:50 বজাত চাৰ্টাৰ ফ্লাইট যোগে দুইটা টিম ইতিমধ্যে অবতৰণ কৰিছে আৰু আমি তেওঁলোকক আদৰণি জনাই এতিয়া এইমাত্ৰ আহি পাইছোহি ইতিমধ্যে ৰেডিছন ব্লুত দুইটা টিম থাকিছে আৰু টিম ইণ্ডিয়াৰ কেপ্টেইন অহা নাই তেওঁ পৰৱৰ্তী সময়ত আহিব বাকী গোটেই অল স্কোৱাড আহিছে আৰু বাকী চাউথ আফ্ৰিকা টিমটো সম্পূৰ্ণৰূপে আহিছে কাইলৈ তেওঁলোকে কেনেকুৱা ধৰণে আহিব ইয়াত কেতিয়া পাবহি ইয়াতে যদি অনুশীলন কৰিব তেওঁলোকে কি আছে গোটেই টাইম টেবুল শ্বেডুলখিনি দুইটা টিম দুইটা দলে কাইলৈ অনুশীলন কৰিব প্ৰথমে এটা দল 2টা বজাত কৰিব এটা দলে বিয়লি 5টা বজাৰ পৰা অনুশীলন আৰম্ভ কৰিব ইতিমধ্যে আমাৰ হাতলৈ সূচী আহিছে আমাৰ জইণ্ট ছেক্ৰেটেৰীয়ে এই সম্পৰ্কত আপোনালোকক অৱগত কৰিব কোনটো টীমে কেতিয়া অনুশীলন কৰিব আৰু আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক এই খেলখনত সহযোগিতা কামনা কৰিছোঁ যিহেতু বহুত আশাৰে ৰাইজ হৈ আছে বৰ হেঁপাহৰ খেল গতিকে আমি অনুৰোধ জনাম আৰু সকলো ফালৰ পৰা আমি চেষ্টা চলাই আছোঁ যাতে দৰ্শকসকলে খুব অনায়াসে আহি পেলাই তেখেতসকলৰ নিজা নিজা আসন গ্ৰহণ কৰি ভালদৰে খেলখন উপভোগ কৰিব পাৰে টিম ইণ্ডিয়াৰ অধিনায়ক ৰোহিত শৰ্মা অহা নাই তেওঁ কেতিয়া আহিব আৰু তেওঁৰ লগত আৰু কোনোবা আহিবলৈ বাকী আছে নেকি টিম ইণ্ডিয়াৰ ইতিমধ্যে মই BCCI যিসকল কৰ্মকৰ্তা তেওঁলোকৰ লগত ইতিমধ্যে হোটেল এডিশ্যন ব্লুত মই অলপ আলোচনা তেওঁলোকৰ লগত বহি আহিছিলোঁ তেওঁলোকে আমাক নিৰ্ধাৰিত সময়টো সূচীটো জনোৱা নাই কিন্তু যেতিয়া তেওঁলোকৰ এজ পাৰ প্লেন মতে তেখেতসকলে আমাক জনাব সেইমতে আমি ব্যৱস্থা গ্ৰহণ কৰা যাব গতিকে এই মুহূৰ্তলৈকে কেতিয়া কেনেকৈ কোন সময়ত আহিব আমাৰ হাতত তথ্য আহি পোৱা নাই ধন্যবাদ এয়া আছিল পৰীক্ষিত দত্ত আৰু উপসভাপতি অসম ক্ৰিকেট সন্থাৰ লগতে জইণ্ট ছেক্ৰেটৰী আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম গোটেই আপুনি যিহেতু ষ্টেডিয়ামখনৰ দায়িত্বত আছে আপোনাৰ কাইলৈ যিহেতু দুয়োটা টীম আহিব ইয়াতে অনুশীলন কৰিব কেনেধৰণৰ গোটেই কিমান বজাৰ পৰা অনুশীলন কৰিব দুয়োটা দলে কোনটো দলৰ কেনেকুৱা ধৰণৰ টাইম শ্বেডুল প্ৰথমতে ইণ্ডিয়া টীমটো আহিব তেখেতসকলৰ টাইমিং ইণ্ডিয়া টীমটোৰ টাইমিং আছে 1:00 পৰা 4:00 বজালৈকে তাৰপিছত 5টা বজাত চাউথ আফ্ৰিকা টিমটো আহিব 5টাৰ পৰা 8টা বজালৈকে আৰু আমাৰ ষ্টেডিয়ামৰ বাহিৰত আমাৰ প্ৰেক্টিছ এৰিনা এটা আছে য'ত লাইটৰ সুবিধা আছে ডে নাইট আমি ৰাতিও প্ৰেক্টিছ কৰিব পাৰে নতুনকৈ লাইট চাইট লগোৱা হৈছে চ' নেক্সট দিনাখন আকৌ 1 তাৰিখে চাউথ আফ্ৰিকা টিমটো 1টা বজাত দিনত প্ৰেক্টিছ কৰিব আৰু ইণ্ডিয়া টিমটো 5টা বজাত কৰিব ইতিমধ্যে দেখিব পোৱা গৈছে গেলেৰীবোৰ আপোনালোকে ধুনীয়াকৈ সাজু কৰি তুলিছে আৰু এতিয়া কি পৰ্যায়ত গোটেই সম্পূৰ্ণ সাজু হৈছেনে গোটেইখিনি অলমষ্ট 90% আমাৰ কাম শেষ হ'ল জাষ্ট টাচ আপ কিছুমান বাকী আছে আৰু আমি গোটেই দেখিছে আপুনি গোটেই কাম মানুহ লাগি আছে চ' বুধ কৰোঁ কাইলৈ বা পৰহিলৈকে 30 তাৰিখৰ ভিতৰত আমাৰ কাম শেষ হৈ যাব সকলোৰে এটা আচলতে থাকে তেওঁলোকে জানিবলৈ ইচ্ছা প্ৰকাশ কৰে যে তেওঁলোকে কোনফালে কোনখন গেটেৰে কোন আহিব খেলুৱৈসকল কোনখন গেটেৰে আহিব আৰু যিবিলাক দৰ্শক আহিব কোনখন গেটেৰে আহিব সেই বিষয়ে আপোনালোকৰ লগত কি আছে কথা আমি গোটেই বিষয়বিলাক যিবিলাক আছে আমি অলৰেডি টিকেটত আমাৰ পিছপিনে টিকেটত আছে আৰু টিকেটত আমি লিখিও দিছোঁ কি কি আনিব নালাগে আৰু আমাৰ এখন প্ৰেছ আমাৰ কি কয় ভাইচ প্ৰেচিডেণ্ট পৰীক্ষিত দত্ত ডাঙৰীয়া তেওঁ এখন পুলিচৰ যে তেখেত ছিকিউৰিটি দায়িত্বত আছে তেখেতে পুলিচৰ লগত এখন প্ৰেছ মিট এখন দিব য'ত চব বস্তু মুকলিভাৱে জনাই দিয়া হ'ব ৰাইজক আৰু যিহেতু মেটছৰ দিনাখন বহুতৰে আপুনি ইতিমধ্যে ক'লেই যে বহুতে প্লে কাৰ্ড আনিব বিচাৰে বা সেই ধৰণৰ কথাবিলাক সেই ধৰণৰ কথাবিলাক কেনেকুৱা ধৰণৰ তেওঁলোকে কি কি আনিব নোৱাৰিব কি কি আনিব পাৰিব সেইখিনি কথা সেইবিলাক যি টিকেটৰ পিছপিনে গোটেইবিলাক বস্তু লিখাই আছে একচেপ্ট মোবাইল ফোন আৰু মোবাইল ফোনৰ বাহিৰে বেলেগ বস্তু অনা নিষেধ পানী বটল বা খোৱা বস্তু চব আমাৰ ষ্টেডিয়ামতে আমি সুবিধা কৰি দিম তেখেতসকলে ইয়াতে গ্ৰহণ কৰিব পাৰিব আৰু বাকী বস্তুবিলাক যিবিলাক আনিব নোৱাৰে সেইবিলাক চব গোটেই টিকেটৰ পিছপিনে লিখাই আছে আৰু একৰিডিয়েশ্যনৰ কামখিনি আপুনি যিহেতু গোটেই একৰিডিয়েশ্যনৰ গোটেই কামখিনিৰ আপুনি চেয়াৰমেনৰ দায়িত্বত আছে গোটেই কামখিনি এতিয়া কি পৰ্যায়ত আছে কেনেকুৱা ধৰণে চলিব একৰিডিয়েশ্যন অলমষ্ট শেষেই হ'ল মানে শেষ পৰ্যায়ত আছে গোটেইবিলাক আমি দিলেও যিমান ভেণ্ডাৰ্ছ আছে মেডিকেল টীম ফায়াৰ টীম পুলিচ প্লাম্বাৰ্ছ ইলেক্ট্ৰিচিয়ান মিডিয়া আজিও মিডিয়া আপোনালোকক গোটেইবিলাকক দিয়া হৈছে চ' একেডিশ্যন অলমষ্ট শেষে কাইলৈ কিছু অকণমান বাকী আছে যিবিলাক প্ৰিণ্টিঙত আছে সেইবিলাক কাইলৈ দি শেষ হৈ যাব ধন্যবাদ এয়া আছিল যিটো অসম ক্ৰিকেট সন্থাৰ যুটীয়া সম্পাদক আৰু আপোনালোকে দেখিব ইতিমধ্যে যিটো
বৰ্ষাপাৰা ষ্টেডিয়ামত দেখিবলৈ পোৱা গৈছে যে যুদ্ধকালীন তেওঁলোকৰ তৎপৰতা ইয়াত দেখিবলৈ পোৱা গৈছে। সম্পূৰ্ণৰূপে তেওঁলোকে দিনে নিশাই ইয়াত ব্যস্ত থকা দেখিবলৈ পোৱা গৈছে। আৰু এইখন দেখিছে, এইখন বিশেষ কাৰ্পেট চুইজ যিখন অনা হৈছে বিদেশৰ পৰা অনা হৈছে, এইখন বিশেষ কাৰ্পেট ইয়াতে অনা হৈছে। আৰু এই ইয়াতেই গোটেই খেলখন হ'ব। আৰু এইফালৰ যি দেখিছে কেমেৰাত আমাৰ কিশোৰ আছে দেখাব, এইফালৰ ষ্টেণ্ড দিয়েই গোটেই দুয়োটা দলৰ খেলুৱৈসকল দুয়োফালেদি আহিব। আৰু ইয়াত বৰ্তমান খুব সুন্দৰভাৱে এই গোটেই যিবিলাক গেলেৰী আছে এই গেলেৰীসমূহ ধুনীয়াকৈ ৰং কৰি ইয়াতে সজাই পৰাই তোলা হৈছে। আৰু মাজত যিহেতু দুটা দিন 2 অক্টোবৰত যিহেতু খেলখন অনুষ্ঠিত হ'ব, খেলখনক লৈ পেলাই যুদ্ধকালীন তৎপৰতা দেখিবলৈ পোৱা গৈছে অসম ক্ৰিকেট সন্থাৰ। কোনো যাতে খেলখনক লৈ পেলাই যাতে কোনো ধৰণৰ ক্ৰুটি ৰৈ নাযায় তাৰ প্ৰতি তেওঁলোকে বিশেষ আচলতে দৃষ্টি ৰাখিছে। আৰু নিৰাপত্তাৰ ক্ষেত্ৰতেই হওক বা যিখিনি আচলতে দৰ্শকৰ বা যিখিনি আচলতে অফিচিয়েলছ আহিব, বি চি চি আইৰ হওক, ACAৰ যিখিনি অফিচিয়েল থাকিব, তেওঁলোকৰ যাতে কোনো ধৰণৰ ক্ৰুটি নৰয় তাৰ বাবে তেওঁলোকে বিশেষ আচলতে গুৰুত্ব প্ৰদান কৰিছে। আৰু এয়া বৰ্ষাপাৰা ষ্টেডিয়ামৰ পৰা ইয়াৰ যি প্ৰস্তুতি, এই প্ৰস্তুতিৰ সামগ্ৰিক পৰিৱেশ আপোনালোকে দেখিলে। ইয়াতে খুব আচলতে তৎপৰতাৰে ইয়াতে অসম ক্ৰিকেট সন্থাই ইয়াতে কাম কৰি আছে। হৈ যাব আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।